Shopping mall মহিলার ওয়াশরুমত প্রবেশ কৰিছিল বোৰখা পৰিহিত এগৰাকী মহিলা কিছু সময়ৰ পাছত তেওঁ ওয়াশরুমৰ পৰা ওলাই আহিছিল কিন্তু ওলাই অহাৰ পাছত তেওঁ ওয়াশরুমৰ পৰা আঁতৰি যোৱা নাছিল কিছু দূৰৈ তেওঁ ঘূৰা-ফুৰা কৰিছিল আৰু তেওঁৰ এই ঘটনা আসলতে কবলৈ গলে অতি সাধাৰণ এনে ধৰণে বহুতে ওয়াশরুমৰ পৰা ওলাই আহে মহিলা শপিং মলত কিন্তু এইগৰাকী মহিলাই সেই স্থানতেই ঘূৰা-ফুৰা কৰিছিল তেওঁ আন ঠাইলৈ যোৱা নাছিল গতিকে ওয়াশরুমৰ বাহিৰত ৰখি থকা এগৰাকী নিৰাপত্তা ৰক্ষীৰ সন্দেহ হয় তেও সন্দেহৰ আবৰ্তত থাকিল এই গৰাকী বিশেষ মহিলা যি গৰাকী বোৰখা পৰিহিত আছিল তাৰ পাছতেই সেই মহিলা গৰাকীক নজৰ দিয়ে সেই নিৰাপত্তা ৰক্ষী গৰাকীয়ে তেও ধৰিব পাৰিলে বোৰখা পিন্ধা কি মহিলা গৰাকীয়ে যি জুতা পৰিধান কৰিছে সেয়া কিন্তু কোনো মহিলাৰ জুতা নাছিল সেয়া পুৰুষৰহে জুতা আছিল আৰু মহিলা গৰাকীয়ে সেই স্থানতে ঘূৰা-ফুৰা কৰি আছিল সন্দেহ হোৱাৰ লগে লগে নিৰাপত্তা ৰক্ষী গৰাকীয়ে আৰক্ষীক খবৰ দিয়ে কিছু সময়ৰ পাছত আৰক্ষী সেই স্থানত উপস্থিত হ'ল আৰক্ষীয়ে যেতিয়া সেই বোৰখা পৰিহিত মহিলাগৰাকীক সোধা পোছা কৰিলে জানিব পৰা গ'ল সেই বোৰখাৰ আঁৰত এগৰাকী পুৰুষ আছিল সেই বোৰখা খুলি দিয়াৰ পাছত সেই পুৰুষগৰাকী ওলাই পৰিল আৰু শেহতীয়াকৈ যেতিয়া আৰক্ষীয়ে সোধা পোছা কৰিলে জেৰা চলালে তেতিয়া সকলোকৈ গম পোৱা গ'ল যে বোৰখা পৰিহিত সেইগৰাকী যুৱকে আচলতে ভিডিঅ' ৰেকৰ্ডিঙৰ বাবে কেনেধৰণে বোৰখা পৰিধান কৰি ৱাশৰুমৰ বিশেষকৈ মহিলাসকলৰ যি ৱাশৰুম সেই ৱাশৰুমত তেওঁ প্ৰৱেশ কৰি তাত তেওঁ মহিলাসকলৰ সেই দৃশ্যসমূহ তেওঁ ভিডিঅ' কৰিছিল অৰ্থাৎ ৰেকৰ্ডিং কৰিছিল পৰৱৰ্তী সময়ত জানিব পৰা গ'ল এই 25 বছৰীয়া যি যুৱক সেই যুৱকে এনেধৰণে বহু ভিডিঅ' তেওঁ ৰেকৰ্ডিং কৰিছিল আৰু তাৰ পাছত আৰক্ষীয়ে তেওঁক গ্ৰেপ্তাৰ কৰে এই সমগ্ৰ ঘটনা সংঘটিত হৈছে কেৰালাত কেৰালাৰ লুলু মল আৰু এই লুলু মলতেই এইগৰাকী যুৱকে এনেধৰণে বোৰখা পৰিধান কৰি তেওঁ এগৰাকী মহিলাৰ আজি ৱাশৰুম আছে সেই মহিলাৰ ৱাশৰুমত তেওঁ প্ৰৱেশ কৰিছিল আৰু পৰৱৰ্তী সময়ত আৰক্ষীয়ে তেওঁক গ্ৰেপ্তাৰ কৰিলে এই 25 বছৰীয়া যুৱকজনক